নমস্কাৰ। আজি লৈ আহিছোঁ অন্য এটি কবিতা। লেখিকা ডাক্তৰ শিখা শৰ্মা আৰু মই আবৃত্তিকাৰ গীতা শৰ্মা। সযতনে সংগোপনে মোৰ হিয়াৰ একোণত আজিও ৰাখিছোঁ জীয়াই মোৰ চিৰন্তন দুখ। কবিতাৰ শিৰোনামা গান্ধাৰী। সযতনে সংগোপনে মোৰ হিয়াৰ একোণত আজিও ৰাখিছোঁ জীয়াই মোৰ চিৰন্তন দুখ। কিয় বাৰু তুমি এবাৰো নকলা, কিয় বাৰু তুমি এবাৰো নকলা, গান্ধাৰী তোমাৰ চকুৰ পৰা এন্ধাৰখিনি আঁতৰাই থোৱা। পত্নী মই তোমাৰ সুখ দুখত বিলীন হ'বলৈ অমাৱস্যাৰ অন্ধকাৰত নিমজ্জিত কৰিলোঁ মোৰ দৃষ্টি। পতিৰ গৰ্বেৰে তুমি আদৰি ল'লা, কিন্তু এবাৰো নকলা, গান্ধাৰী তোমাৰ চকু মুকলি কৰা। পতিব্ৰতা পত্নী হৈ তোমাৰ প্ৰাতঃস্মৰণীয় নাৰীৰ ৰূপত মই আজিও পূজিতা। হিয়াৰ একোণত তথাপিও ৰৈ গ'ল দুখ, তোমাৰ মনচক্ষুৰে এবাৰো মোৰ অন্তৰত ভুমুকি নামাৰিলা। আমাৰ দুৰ্দিনবোৰত কিম্বা সন্তানৰ স্খলনত দুখবোৰ শিল হৈ খুন্দিয়ালে বুকুত। তথাপিও তুমি এবাৰো নকলা, গান্ধাৰী চকু মুকলি কৰি পুত্ৰশৱক শাসন কৰা। কি জানিবা তেতিয়া পাৰিলোহেঁতেন ৰুধিব কুৰুক্ষেত্ৰৰ বিভীষিকা, নজ্বলিলেহেঁতেন হয়তো তোমাৰ মোৰ বুকুত পুত্ৰ হেৰুৱাৰ বেদনা। দুখবোৰ সেই আজিও ৰৈ গ'ল হিয়াৰ একোণত সংগোপনে নীৰৱে। কিয় বাৰু এবাৰো নকলা, গান্ধাৰী অৰ্ধ আকাশ মোৰ তুমি তোমাৰ চকু মুকলি কৰা। তোমাৰ দৃষ্টিৰে অনুভৱাই দিয়া মোক এই সুন্দৰ পৃথিৱী। এবাৰো নকলা, তুমি এবাৰো নকলা।